যাব খুজিছো তোমাকো যে লগতে নিছো ফাগুন জুনু জুনু কই তোমার বুকু ভাই পুমা হই বাজিছো ধরা দি বিলাহি চকুৱে চকুৱে। অহা 15 নৱেম্বৰত শুভমুক্তি ঘটিব এখন নতুন ছবি অভিমন্যু। তেওঁলোকে প্ৰচাৰৰ কামত ৰাইজৰ এতিয়া দিহিঙে দিপাঙে তেওঁলোক ঘূৰি ফুৰিছে আৰু এই মুহূৰ্তত আমি দেখুৱাম তেজপুৰৰ পৰিৱেশ, তেজপুৰৰ আনোৱাৰ চিনেমাত টীম অভিমন্যু আহি উপস্থিত হৈছে। মই পুনতে যিহেতু আনোৱাৰ চিনেমা হলত তেওঁলোক উপস্থিত হৈছে, মই পৰিৱেশটো দেখুৱাইছোঁ আৰু 15 নৱেম্বৰত যিহেতু এটা নিতুল কাহিনীৰে বাস্তৱধৰ্মী কিছু কাহিনীক লৈ তেওঁলোকে যি নতুনকৈ চিনেমা অভিমন্যু নিৰ্মাণ কৰিছে সেই অভিমন্যু মুক্তি লাভ কৰিব আৰু তাৰ পূৰ্বে এতিয়া এনেদৰে টীম অভিমন্যু প্ৰচাৰত জড়িত থকা পৰিলক্ষিত হৈছে। মই কাহিনী সম্পৰ্কে পুনতে আপোনাৰ কাষলৈকে আহিব বিচাৰিছোঁ। অভিমন্যুৰ কাহিনী প্ৰথম যদি কাহিনীটো মই ভাবোঁ যে তাৰ মাজত বহুতো ৰহস্য সোমাই আছে, কিন্তু তথাপিও এটা কথা কওঁ যে অসমৰ পটভূমিত নিৰ্মিত এখন ছবি, অসমীয়া কাহিনী, অসমীয়া অসমীয়া গোন্ধ থকা এটা কাহিনী আমাৰ দৰ্শকে পাব। তাৰোপৰি ছবিখন নিৰ্মাণ কৰোঁতে যথেষ্ট কাৰিকৰী দিশৰ ফালৰ পৰাও আমি যথেষ্ট ভাল কৰিবলৈ চেষ্টা কৰা হৈছে। কোনো কাৰণতে কোনো ধৰণৰ ত্ৰুটি ৰাখিবলৈ চেষ্টা, মানে যিবিলাক আছে ভুল ত্ৰুটি সেইবিলাক সকলোখিনি মানে মাৰি ছবিখন বনাবলৈ খোজা হৈছে। আৰু এই ক্ষেত্ৰত আমাৰ যিগৰাকী প্ৰযোজক মতলেবুদ্দিন আহমেদ ডাঙৰীয়া, তেখেতেও হাত উজান দিছে। গতিকে সকলো দিশৰ পৰাই ছবি এখন উন্নত ধৰণৰ ছবি, এখন অসমৰ মানুহে অসমীয়া অনুভৱ কৰিব পৰাকৈ, অসমীয়া অসমীয়া কাহিনী বুলি অনুভৱ কৰিব পৰাকৈ এখন ছবি, সেইটোৱেই ক'ব পাৰোঁ মই কাহিনীৰ ক্ষেত্ৰত। নিশ্চয়কৈ সকলো উপভোগ্য এখন ছবি হ'ব। মই পৰিচালক যিহেতু আছোঁ, পৰিচালকে জানিব বিচাৰিম যথেষ্ট আশাবাদী, এখন ভাল ছবি নিৰ্মাণ কৰিছোঁ আমি গোটেই সকলোৱে লগ হৈ স্বপ্ন এণ্টাৰটেইনমেণ্টৰ যি বেনাৰত ভাল কাহিনী, ভাল অভিনেতা অভিনেত্ৰী অসমখন দেখিছে, আপোনালোকে দুটা গান ৰিলিজ হৈছে, সুন্দৰ সুন্দৰ গানো আছে ছবিখনত, দৃশ্যাৱলী খুব ধুনীয়া, চৰিত্ৰবিলাক খুব ধুনীয়া ধুনীয়া চৰিত্ৰ, প্ৰথমে অসমৰ যিটো অসমীয়া হেৰি কৰিব। কিন্তু এটা কথাই ক'ম যে মই অসমীয়া ছবি বা আমি অসমীয়া ছবি চাওক বুলিয়েই কিন্তু আমি অনুৰোধ নকৰোঁ, এখন ভাল ছবি চাওক বুলি অনুৰোধ কৰিম। নিশ্চয় দৰ্শকে ইয়াত বিচাৰি পাব সম্পূৰ্ণ মনোৰঞ্জন ধৰ্মী এখন অসমীয়া ছবি, চাই নিশ্চয় ভাল হ'ব। যিহেতু ছবিখনত অভিনয় কৰিছে নায়িকাৰ চৰিত্ৰত জনপ্ৰিয় কণ্ঠশিল্পী দীপনা ডেকাক আৰু অসমৰ দৰ্শকে দ্বিতীয়বাৰৰ বাবে ছবিত অভিনয় দেখা পাব, কেনে অভিজ্ঞতা? বহুত ভাল অভিজ্ঞতা। আৰু প্ৰথম কথা ক'ব লাগিব যে মই বহুত লাকি যে বিৰাট ধুনীয়া টীম এটাৰ লগত মোৰ দ্বিতীয়খন ছবি আকৌ আৰম্ভ কৰিবলৈ পাৰিছোঁ, কাৰণ মোৰ এটা দীঘলীয়া গেপ যোৱাৰ নিচিনাই কথা। 2017 চনত প্ৰথমখন ৰিলিজ হৈছিলে, তাৰপিছত মই গীতৰ মাজত সোমাই গৈছিলোঁ। তাৰে মাজতে কিন্তু মনত পুহি ৰাখিছিলোঁ এটা হেঁপাহ যে এখন খুব সুন্দৰ চিনেমা যদি কেতিয়াবা কৰিব পাৰিলোঁহেঁতেন, মেনিফেষ্ট কৰিছিলোঁ সদায় যে ভাল ছবি এখন পাম, ভাল স্ক্ৰিপ্ট এটা পাম, ভাল চৰিত্ৰ এটা কৰিব পাৰিম। তেনেতে আচলতে বিভিন্ন স্ক্ৰিপ্ট পাইছিলোঁ, তাৰে মাজতে মোৰ অভিমন্যু স্ক্ৰিপ্টে যথেষ্ট আকৰ্ষিত কৰিলে। আৰু ক'ব লাগিব যে চিনেমাখনত দেৱজিৎ দাই কোৱাৰ নিচিনা এটা অসমীয়া অসমীয়া লগা অনুভৱটো পাব অসমীয়া দৰ্শক হিচাপে। আমি তাৰমানে যেতিয়া চিনেমাখন সাধাৰণ দৰ্শক হিচাপে যেতিয়া চিনেমাখন চাবলৈ যাওঁ, আমি যিখিনি এক্সপেক্টেশ্যন ৰাখোঁ, সেই মিনিমাম এক্সপেক্টেশ্যন বা মেক্সিমাম এক্সপেক্টেশ্যনখিনি আমি সকলোখিনি তাৰমানে মনত ৰাখি এই চিনেমাখন নিৰ্মাণ কৰা হৈছে বুলি মই ক'ব লাগিব। সেয়া লাগিলে সংগীতৰ ফালৰ পৰাই হওক, বেকগ্ৰাউণ্ড স্ক'ৰ ফালৰ পৰাই হওক, পলাশ সূৰ্য গগৈ তেখেতে আমাৰ বেকগ্ৰাউণ্ড কৰিছে যথেষ্ট, গতিকে নামটো কওঁতেই চাগে দৰ্শকে গমেই পালে যে তেখেতে কি ধৰণৰ বেকগ্ৰাউণ্ড কৰিব পাৰে। লগতে দিগন্ত ভাৰতী ছাৰটো মিউজিক কৰাৰ লগতে তেওঁ 100% জড়িতই হৈ আছে চিনেমাখনৰ লগত আৰম্ভণিৰে পৰা শেষৰলৈকে। আৰু মই বাৰু চেষ্টা কৰিছোঁ মোৰ লগত যিসকল অভিনেতা অভিনেত্ৰীয়ে কাম কৰিছে যথেষ্ট ছিনিয়ৰ, মোৰ লগত কমলক প্ৰথমবাৰৰ বাবে দেখিব দৰ্শকে, আমাৰ জুটিটো প্ৰথমবাৰৰ বাবে দেখিব, আৰু মই আশা কৰিছোঁ যে তেওঁলোকে নিশ্চয় কিবা এটা নতুন সোৱাদ পাব। মই বহুত কষ্ট কৰিছোঁ, চৰিত্ৰটো বিৰাট ধুনীয়া, বিৰাট মৰম লগা, অসমীয়া দৰ্শকে মোক যেনেকৈ চায়, মোক যেনেকৈ বিচাৰে, সেই ধৰণৰ সোৱাদ দৰ্শকে চিনেমাখনত পাব। গতিকে মই যথেষ্ট আশাবাদী যে
মোক যেনেকৈ ইমান দিনে গীতসমূহত আদৰি লৈছে, এখন ছবিত মই আশা কৰিছোঁ যে আপোনালোকে আদৰি ল'ব। আৰু মই বিশ্বাস কৰোঁ যে আপোনালোক যদি চিনেমাখন চাবলৈ আহে অহা 15 নৱেম্বৰত আমাৰ অভিমন্যুখন ৰিলিজ হ'ব, নিৰাশ নহয়, সেয়া মোৰ বিশ্বাস। যিহেতু অভিনয়ৰ লগতে কণ্ঠও নিগৰাইছে, আমি গীতৰ গীত শুনিম। কিন্তু এই মুহূৰ্তত যিহেতু জনপ্ৰিয় সংগীত শিল্পী দিগন্ত ভাৰতী আছে আৰু তেখেতে এই ছবিখনৰ সংগীত পৰিচালনা কৰিছে। বেলেগ কথা নকওঁ, দৰ্শক শ্ৰোতাৰ যিটো মনস্তত্ব, আজি কিছু বছৰ ধৰি অসমীয়া ছবিৰ লগত মই জড়িত হৈ আছোঁ, অসমীয়া আৰু বেংগলী ছবিৰ লগত। সেই অলপ অলপ অভিজ্ঞতা আছে, অনুভৱ আছে, সেই অনুভৱখিনি কামত লগাই পেলাই যিহেতু ভাল কাহিনী, এখন ভাল চিত্ৰনাট্য আৰু লগতে খুব উদ্যমী যুৱ প্ৰতিভা থকা প্ৰতিভাৱান পৰিচালক, খুব কষ্ট কৰিব পৰা পৰিচালক, লগতে আটাইখিনিৰ অভিজ্ঞতাপুষ্ট ইও আছে, শিল্পী কলাকুশলী যথেষ্ট আছে, দেৱজিৎ মজুমদাৰকে আদি কৰি। গতিকে তাৰ লগতে যুৱ নতুন প্ৰতিভা আকৌ দীপলিনা, যাক সাংঘাতিক ধৰণে দৰ্শকচতে লয়, কমল লোচন বিশেষকৈ এটা চামেটো খুবেই ভাল পায় কমলৰ অভিনয়, গতিকে তেওঁলোকে এটা সুন্দৰকৈ এটা মাৰ্ক ৰাখি গৈছে আগৰ কামবিলাকত। মই ভাবোঁ এইখন ছবিটো তেওঁলোকে দিয়া যিখিনি উজাৰি দিছে নিজক, সেই ডেডিকেটেড হেৰি এটা ৰাখি পেলাই কাম কৰিছে। মই ভাবোঁ এটা সুন্দৰ ভাল কাহিনীৰ সৈতে এটা ভাল ছবি এখন খুব উপভোগ্য সংগীতৰ দিশটো ছবি ৰাইজৰ মাজলৈ যাব। গতিকে সেই ক্ষেত্ৰত যি সংগীতৰ দায়িত্ব মোক দিছে, যিটো ৰেচপনচিবিলিটি মোক দিছে আৰু লৈছোঁ মই, এই 5টা গীত আছে ছবিখনত সংগীতৰ পৰিচালনাৰ কামখিনি কৰোঁতে, মই ওলাইছে তাৰ এটা গীত প্ৰিয়ংকা ভৰালীয়ে গাইছে আৰু জুবিন আছে, তাত জুবিন গাৰ্গ আছে। লগতে দ্বিতীয় গীতটো আমি মুকলি কৰি দিছোঁ ৰাইজৰ কাৰণে, সেইটোত অংগৰাগ পাপন মহন্তই গাইছে, ভাস্বতী ভাৰতীয়ে গাইছে আৰু এনেকৈ ৰূপম ভূঞাই গাইছে, পিছৰ গীতবিলাক আহিব। এটা গীতৰ গলি গুণগুণাই দিয়ক, আমি সুযোগকেইটা লৈছোঁ আপোনাৰ। গাবি নেকি? আহ। ধৰা দি দিলাহি চকুৱে চকুৱে মৰম মৰম মিচি কি হাঁহিৰে যে যাব খুজিছোঁ তোমাকো যে লগত নিছোঁ, ফাগুন জুনু জুনুকৈ তোমাৰ বুকুত ভাই পোৱা হৈ বাজিছোঁ। ধৰা দি দিলাহী চকুৱে চকুৱে। এয়া হৈছে টীম অভিমন্যু, আৰু যিহেতু তেওঁলোকে উল্লেখ কৰিছে সকলোৰে উপভোগ্য এটা নিতুল কাহিনী, যাক লৈ তেওঁলোকে এই অভিমন্যু ছবি নিৰ্মাণ কৰিছে আৰু অহা 15 নৱেম্বৰত সমগ্ৰ ৰাজ্যজুৰি যিহেতু ছবিখনে মুক্তি লাভ কৰিব, গতিকে টীম অভিমন্যু আশা কৰিছে ৰাইজে এই ক্ষেত্ৰত ব্যাপক সহায় দিব আৰু সকলোৱে যিহেতু এখন উপভোগ্য ছবি, গতিকে অসমীয়া অসমীয়া লগা সেই যি তেওঁলোকে চিন্তাধাৰাই ছবিখন নিৰ্মাণ কৰিছে, হয়তো ছবিখনে দৰ্শক ৰাইজক সম্পূৰ্ণ আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।